Namaskar Raha Hakal, Layers and Boolean Operations or Tutorialot Apunak Swagatam. E tutorialot Ami Layers or Homporke Hikim. Filters, Boolean Operations. Tutorial to record Koriboloi Ami Bebohar Korisu. Ubuntu Linux 12.04 Operating System. Inkscape Hongskoron 0.48.4. Inkscape Kulok Dash Homot Jauk or Likhok Inkscape. Inkscape logo tipok ami purbe toyar kora prothom bikalpo .svg file khulok ami eitu documents folder ot songrakhon korisu prothome ami inkscape ot layers somporke hikim layer menu jauk aru layers bikalpo tipok etia layer palette interface or hupahe khulise default rupe tat eta layer ase apuni dekhibole pare je iar nam layer 1 এটা নতুন layer যোগ বা তৈয়াৰ কৰিবলৈ layer paletteত plus iconত টিপক। এটা dialog বাকচ add layer খুলে। Layer name text বাকচত আমি layerত এটা নাম লিখিব পাৰো। মই এই layerৰ নাম I দিও। এতিয়া position drop down তালিকাত টিপি আমি layerৰ স্থান নিৰ্ধাৰিত কৰিব পাৰো। ইয়াত তিনিটা বিকল্প আছে। Above currentে এই layerক বৰ্তমান layerৰ ওপৰত ৰাখে। Below current, A layer of bottom and layer of tolot, rakhe. As sub layer of current, ingit DJ A to bottom and layer of onkho, hobo. Ami yardstan above current of rakhim aru add butamot tipim. Etia layer palette of I namor at a notun layer, drishaman, hobo. Ekip habe, bo namor aru at a layer, toyar korok. এতিয়া layer paletteত তিনটা layer আছে। ইয়াৰ পিছত layerৰ নামান্তৰ কৰা শিকো। প্ৰথমে layer 1ত দুইবাৰ টিপক আৰু circle হিচাপে ইয়াৰ নামান্তৰ কৰক আৰু enter টিপক। ইয়াৰ পিছত canvasত উভতি আহো তাতে দুটা eye আৰু এটা bow আছে। এই আকাৰক আমি তৈয়াৰ কৰা দুটা ভিন্ন layerত গতি কৰাও। মাউছক টানি আনি উভয় eye নিৰ্বাচন কৰক। এতিয়া আপোনাৰ কিবোৰ্ডত কন্ট্রোল এক্স টিপক এতিয়া আই লিন হৈ গৈছে এতিয়া লেয়াৰ প্যালেটৰ আই লেয়াৰত টিপক কেনভাসলৈ উভতি আহি আৰু কন্ট্রোল অল্ট ভি টিপক বো আকাৰৰ বাবে একেই কাম পুনৰাবৃত্তি কৰক সকলো অবজেক্ট অনিৰ্বাচিত কৰিবলৈ কেনভাসত যিকোনো এটা খালী স্থানত টিপক I aru lock icon layer lukaboloi aru lock koriboloi sahajya kore jeti apuni layer lukai apuni poriskar bhabe poroborti nimno layerot object dekhibole paribo layer lock korile apuni nirdishto layerot durghotona jonit sampadanbur protirodh koriboloi paribo eibur bishesh upojogi jeti ami dangor aru jotil graphic assignmentor uporot kam koribologia hoy etia duta icon I aru lock proti layeror বাওফালে আছে আমি এতিয়া এবোৰ ব্যৱহাৰ কৰা শিকিম লেয়াৰ লক বা আনলক কৰিবলৈ লক আইকনত টিপক আমি এতিয়া বো লেয়াৰ লক কৰিছো প্ৰস্তাৱিয়তে এটা লেয়াৰ লক থাকিলে আমি সেই লেয়াৰত কোনো পৰিৱৰ্তন কৰিব নোৱাৰো ইয়াৰ পিছত কেনভাসত বো নিৰ্বাচন কৰাৰ চেষ্টা কৰো আপুনি লক্ষ্য কৰিব যে এইটো কৰা সম্ভৱ নহয় এতিয়া আমি bow layer unlock কৰিম আমি bow object নিৰ্বাচন কৰিব পাৰো আৰু তাৰ বৈশিষ্ট্য পৰিৱৰ্তন কৰিব পাৰো এতিয়া কেনভাসত এটা layer দৃশ্যমান বা অদৃশ্য কৰিবলৈ layerৰ বাওফালে I আইকনত টিপক আমি bow layerৰ বাবে I আইকনত টিপিছো কেনভাসত কি হৈছে তাক চাওক এতিয়া bow layer duplicate কৰো Layer menu jauk aru duplicate current layer bikalpot tipok. Loikha korok je bow copy namor eta layer palette window toyar hoise. Kintu ami canvasot notun bow dekhiboloi noaru. Iyar karon hol bow object puroborti layerot overlap hoise. Uporor layerot bow nirbachan korok aru ubhoy bows dekhiboloi eitu ek phale otoroi anok. Circle layer নির্বাচন কৰক
ice aru bosa ghurai eta upobritto akok, etu komola rangot holauk. Upobritor uporot onnanyo object haha background dot etu drishyaman. Layer palette plus icon or usorot saita icon nirbasito layer sthito koribuloi sahajjo kore. Prothom icon nirbasito layer uporostho layer rakhe. Bottomane circle layer nirbasito lakkho korok je tipile circle layer uporostho layer holoni hoi jai. Ontim icon nirbasito layer sobotse tolor layer rakhe. A icon of tipok lakkho korok je circle layer etia sobotse tolor layer. Ditiyo layer nirbasito layer eta layer uporot rakhe. A icon of tipok circle layer I layer uporot goti hoise. He I drishyaman nahoy. Tritiyo icon nirbasito layer eta layer tolot rakhe. A icon of tipok etia circle layer I layer tolot goti hoise. হে এইভাবে এই সারিটা আইকন ব্যবহার করা যাব পারে শেষত মাইনাস আইকনে নির্বাচিত লেয়ারক মুছি পেলাব বউ কপি লেয়ার নির্বাচন করক আৰু এইটুত টিপক লক্ষ্য কৰক যে বউ কপি লেয়ার আৰু দৃশ্যমান নহয় ব্ল্যান্ড মোড ব্ল্যান্ড ফিল্টারক এটা সম্পূৰ্ণ লেয়ার প্ৰয়োগ কৰাৰ শর্টকাট হয় ইয়াৰ মানে হল যে অবজেক্ট নির্বাচিত লেয়ারত ওভারল্যাপ হলে ইনস্কেপে দুটা অবজেক্টৰ পিক্সেল বাই পিক্সেল ব্ল্যান্ড কৰিব সেই ফিল্টাৰ দৃশ্যমান কৰিবলৈ সার্কুলক লেয়ারৰ ওপৰত ৰাখক ব্ল্যান্ড মোডৰ ড্ৰপ ডাউন তালিকা টিপক তাতে পাঁচটা বিকল্প আছে প্ৰথম বিকল্প জি হল নরমাল লেয়ারত কোনো ফিল্টাৰ যোগ নকৰে এতিয়া এইটো টিপু লক্ষ্য কৰক যে লেয়ারত কোনো লেয়ার যুক্ত নহয় ইয়াৰ পিছত মাল্টিপ্লাই টিপক লক্ষ্য কৰক যে সবতছে ওপৰৰ লেয়ার লাইট ফিল্টাৰ কৰক যাতে তলৰ লেয়ারৰ অবজেক্ট দৃশ্যমান হয় একে সময়তে এটো ওভারল্যাপ অঞ্চলত গাঢ় ৰং গঠন কৰিবলৈ ব্ল্যান্ড বা মিক্সু কৰে পৰৱৰ্তী বিকল্প হল স্ক্রিন ওপৰৰ অবজেক্ট লক্ষ্য কৰক তাৰ তলৰ অবজেক্টত হালকাভাবে যোগ কৰে সেই ওভারল্যাপ অঞ্চলত হালকা বা লাইটার ৰং গঠন কৰিবলৈ ব্ল্যান্ড বা মিক্সু করে ডার্কেন নির্বাচন করক উপরর লেয়ারর অবজেক্টে তলর লেয়ারর অবজেক্ট ইয়াক গাঢ় করে এতিয়া অন্তিম বিকল্পটো নির্বাচন করু ইয়াত উপরর অবজেক্টে তলর অবজেক্টক হালকা বা লাইটার করে আপুনি যিকোনো সময়তে ব্ল্যান্ড মোডক নরমেলত লৈ গলে প্রয়োগ করা ব্ল্যান্ড ফিল্টারক অদৃশ্য লাগিব আমি ফিল্টার্স মেনুত আৰু অনেক ফিল্টার দেখিব পাৰিম এটা নির্দিষ্ট ফিল্টারক প্রয়োগ কৰিবলৈ প্ৰথমে অবজেক্ট নির্বাচন কৰক আৰু তাৰ পিছত পছন্দ ফিল্টারত টিপক সার্কেল লেয়ারক এবাৰ তলৰ লেয়ারত লৈ যাওক এটা আই নির্বাচন কৰো ফিল্টার্স মেনুত যাওক ব্লার আৰু ফ্যান্সি ব্লার নির্বাচন কৰক আইট পৰিৱৰ্তন লক্ষ্য কৰক অন্য আই নির্বাচন কৰো ফিল্টার্স মেনুত যাওক Bevel আৰু Smart Jelly নির্বাচন কৰক এবাৰ আইট প্ৰয়োগ কৰা পৰিৱৰ্তন লক্ষ্য কৰক এতিয়া বউ নির্বাচন কৰক ফিল্টাৰ্ছ মেনুত যাওক স্কেটাৰ আৰু এয়াৰ স্প্ৰে নির্বাচন কৰক এয়াৰ স্প্ৰেট হুৱাও বউ এতিয়া দৃশ্যমান ব্ল্যান্ড মোডৰ তলত থকা অপেসিটি বিকল্প নির্বাচিত লেয়াৰৰ অসচষ্টাক কমাবলৈ সাহায্য কৰে সার্কেল লেয়াৰ নির্বাচন কৰক Opacity level বিনষ্ট কৰক আৰু উপবৃত্তত পৰিৱৰ্তন লক্ষ্য কৰক ইয়াৰ পিছত আমি বুলিয়ান অপাৰেশ্যন সম্পৰ্কে শিকিম পাঠ মেনুত যাওক এইবোৰ হল উপলব্ধ বুলিয়ান অপাৰেশ্যন উপলব্ধ আকাৰবোৰ বেলেগভাৱে ৰাখক সেউজীয়া ৰঙৰ বৰ্গক্ষেত্ৰ আৰু ৰঙা ৰঙৰ এটা বৃত্ত আঁকক বর্গক্ষেত্রৰ ওপৰত বৃত্ত বেলেগভাৱে দি ৰাখক উভয় নিৰ্বাচন কৰক পাঠ মেনুত যাওক আৰু ইউনিয়নত টিপক লক্ষ্য কৰক যে উভয় আকাৰ এতিয়া একত্ৰিত হৈছে এইটোক পূৰ্বাৱস্থাত লৈ আহিবলৈ আপোনাৰ কিবৰ্ডত কন্ট্ৰল জেড টিপক এবাৰ উভয় নিৰ্বাচন কৰক পাঠ মেনুত যাওক ডিফাৰেন্সত টিপক আৰু কি হয় তাক
sauk. Etuk purvavasthat loya hibole keyboardot control z tipok. Ebar ubhoi object nirvasan korok. Path menu jauk aru intersectionot tipok aru akritit poribotton loikha korok. Etuk purvavasthat loya hibole keyboardot control z tipok. Ebar ubhoi object nirvasan korok. Path menu jauk aru exclusionot tipok. Akritit poribotton loikha korok. Ebar control z tipok. Ever, ubhoi object nirbasan korok, path, menu jauk aru division of tipok. Bibhokta, bittot tipok aru falafol dekhiboloi a ongha beleg bhabe otoruok. Etuk purbavasthat loya hiboloi keyboardot control z tipok. Ebar, ubhoi object nirbasan korok, path, menu jauk aru cut, pathot tipok. Akritit, poribotton like hakorok. Objectot, stroke thakile cut, path, bikolpo, kam kore. প্রথমে আকার অনির্বাচন করক এতিয়া যিকোনো এটা স্ট্রোক নির্বাচন করক আৰু কাট পাথ দৃশ্যমান কৰিবলৈ এইটুক বেলেগভাৱে অটৰুৱক সংক্ষিপ্তকৰণ কৰো এই টিউটৰিয়েলত আমি শিকিছো লেয়ার্স ফিল্টাৰ আৰু বুলিয়ান অপাৰেশন আপোনাৰ বাবে এটা নিৰ্দেশিত কাম আছে গোলাপী ৰঙৰ এটা আয়তক্ষেত্ৰ আৰু সেউজীয়া ৰঙৰ এটা ত্ৰিভুজ তৈয়াৰ কৰক ত্ৰিভুজ আয়তক্ষেত্ৰৰ ওপৰত ৰাখক উভয় নিৰ্বাচন কৰক Union, bebohar korok, A2 at a home icon or nisina, hua, usit. Layer or nam home diok, duta, bitto, akok, A2 itur, hitur, uporot, rakhok, ubhoi nirbasan korok, or difference, bebohar korok, E, crescent or nisina, hua, usit, at a upobito, akok, dosa kun hoho at a star akok, A2 upobitor, kendrot, rakhok, ubhoi nirbasan korok, aru exclusion, proyuk korok, duta layer, jotakrame, crescent, aru star, toyar korok, অর্ধ চন্দ্রাকার আকৃতি বাদ দি ক্রেসেন্ট লেয়ারত পেস্ট করক একইভাবে স্টার আকৃতির বাবে করক আপনার সম্পূর্ণ নির্দেশিত কাম এই রকমই হওয়া উচিত এই লিংকত উপলব্ধ ভিডিওটোয়ে প্রকল্পক সারংক্ষেপে বুঝাই এইটুক ডাউনলোড করি সাউক স্পোকেন টিউটোরিয়াল প্রকল্প দলে কর্মশালার আয়োজন করে আর অনলাইন পরীক্ষা পাস করিলে প্রশংসাপত্র দিয়ে বিস্তারিত তথ্যর বাবে আমার হয়তো যোগাযোগ করক Spoken Tutorial Prokalpa Bharat Sarkar NNACT MHRD Jatiyo Hikha Missioner Dwara Samarthito. E Bishoyot Bistarito Totthyo E Linkot Praptisaddho. Ami Tutorialor Shekholoi Ahisu, IIT Bombay Pora Moi Mousmi Medhi Etiya Apunar Pora Bidai Loisu, Jogdanor Babe Dhonnobad.